सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। মানকাসর রাজচক্র বিষয়ের কার্যালয়ের উচ্চবর্গর সহায়ক আখেরুজ্জামানক নিলম্বন, ধন খকুয়া কর্মচারী আখেরুজ্জামানের বিরুদ্ধে উচ্চ পর্যায়ের তদন্তর দাবি দল সংগঠনের। মাটির কাম কাজের নামত উৎকোচ লওয়ার বাতরি নিউজ এইটিনত সম্প্রচার হওয়ার পিছতে নিলম্বন করা হয় ঘোষকোর সরকারী কর্মচারীজনক। দক্ষিণ শালমারা মানকাসর জিলা আয়ুক্ত রাহুল কুমার গুপ্তাই নিলম্বন করে ঘোষকোর কর্মচারীজনক। জানিব পড়া মতে 2005-06 চনতো চাকরি জালিয়াতি করে দুখিয়ার টাকা লো চাকরি দিয়ার নামতো প্রায় 2 বছরেরও অধিক সময় নিলম্বন হয়ে আছিল এইগৰাকী নিলম্বিত ঘোষকোর আখেরুজ্জামান। এইগৰাকী কর্মচারীর বিরুদ্ধে উৎকোচর টকারে সম্পত্তির পাহাড় গড়ার অভিযোগ উত্থাপন করে এআইডিএফর জেলা সভাপতি নজমুল আরফিনে উচ্চ পর্যায়ের তদন্তর লগতে অতি শীঘ্রে গ্রেপ্তারের দাবি জানায়। আনহাতে ধন খকুয়া কর্মচারী আখেরুজ্জামানে জেলার সদর হাতশিঙিমারীত দুটাক বিল্ডিং নির্মাণ করেছে বলেও অভিযোগ উত্থাপন করেছে আর জাঙুর খাই উঠিছে এআইডিএফর জেলা সভাপতিগী। হাটশিঙিমারি ইরিগেশনত খালাসি আসে, তারপর আই প্রমোশন পাই এসএ হয়েছে সেকশনাল এসিস্ট্যান্ট, তার মানে মহুরি হি কোনো এলডিএ নহয় কেরানি নহয়। এই মানুষজনক লই গই সার্কেল অভিযোগ নিচে ইমান একটা গুরুত্বপূর্ণ অভিযোগ তাক বড়বাবু চকিত বহওয়া হল। এই কার্যর পিছত এই কার্যর ব্যাকগ্রাউন্ডত একটা ডাঙর চক্রর হাত আছে বলে আমি আগরপরে সন্দেহ করছো। তারপর হি তার ওসরত গেলে আমার কোনো কামে নহয়, পয়সা নিদিলে তাক কোনো কামে হি নকরে, পয়সা লওয়ার পিছতো হি বিভিন্নভাবে হ্যারাসমেন্ট করে রাইজক, দুখিয়া মানুষ হি পাত্তাই নিদিয়ে, বহুত মানুষের নিজের নামার মাটি রেকর্ড হি বদলাই বেলেগর নামত করেছে, সেইবুল লই তাতে অফিসত কেস ফেসও চলি আছে। এই সংক্রান্ত সার্কেল অফিসারজনক বহুতবার অভিযোগ করেছে রাইজে, তথাপিও তার কোনো অ্যাকশন হওয়া নাই। আমি এমএলএ সাহেবক বারে বারে অনুরোধ করেছিল, তারপিছতো কোনো অ্যাকশন হওয়া নাই। গতিকে যেহেতু হি পয়সা লওয়া সংক্রান্ত ধরা পড়েছে, এটু ফুটে চলাইছে, এইটো কোনো বুদ্ধি মিশা হব নয়, এইটো হসা, এইটো হসরাসর হি করিয়ে থাকে, গতিকে তাক পুলিশত দিব লাগে, পুলিশে তাক অ্যারেস্ট করিব লাগে। রাজস্থানের নতুন মুখ্যমন্ত্রী ভজনলাল শর্মা দুপরিয়া 12 বজাত রাজস্থানের মুখ্যমন্ত্রী হিসাবে শপথ গ্রহণ করব। ভজনলাল শর্মায় শপথ গ্রহণ করলে জয়পুরা আলবার্ট হলত আড়ম্বরপূর্ণ শপথ গ্রহণ অনুষ্ঠানের আয়োজন করা হয়েছে। ভজনলাল শর্মার উপ মুখ্যমন্ত্রী হিসাবে শপথ গ্রহণ করব দিয়া কুমারী আর প্রেমচন্দ বৈরাগাই। রাজ্যপাল কলরাজ মিশ্র পাঠ করালে শপথ বাক্য। শপথ গ্রহণ অনুষ্ঠানত উপস্থিত প্রধানমন্ত্রীগী উপস্থিত হয়েছে, এই মুহূর্তে আমি এক্সক্লুসিভ ভিজুয়াল দেখাইছো। মুখ্যমন্ত্রী রূপে শপথ গ্রহণ করব ভজনলাল শর্মায়, আর কিছু সময় পিছতে শপথ গ্রহণ অনুষ্ঠান আরম্ভ হব আর রাজ্যপাল কলরাজ মিশ্রয় পাঠ করব, শপথ পাঠ করব। আর নিরাপত্তা বেষ্টনী গড়ি তোলা হয়েছে, প্রধানমন্ত্রীগী উপস্থিত হয়েছে, জে পি নড্ডা, রাজনাথ সিং, অমিত শাহ, কেন্দ্রীয় গৃহমন্ত্রীগী উপস্থিত হবহি। আর এনে ধরনের আমি সামগ্রিক পরিবেশ সন্দর্ভ জানাবো, আমার সংবাদদাতা তাত আছে, সামগ্রিক পরিবেশ সন্দর্ভ জানাবো। আর এই মুহূর্তের কিছু খবর আমি জানি, কিছু আপডেট আমি জানি। বন্ধ করতে পড়ে ইতনি জাদা ভিড় এর অন্দর রশ কাফি জাদা হ্যায়, বড়ি সংখ্যা মে আপ ভি ইসি মে আয়ে কার্যক্রম মে অন্দর জানে কা মৌকা মিল রহা হ্যায়? অন্দর জানে কা মৌকা নেই, বিলকুল জগহ নেই হ্যায়, সব অন্দর ভি ভি আই পি কার্ড হোনে কে বাওজুদ জগহ ফুল হ্যায়, হাম সবকো ওয়াপিস আনা পড় গয়া, তাদাদ জাদা হো গই, কার্ড মুঝে লগ রহা জাদা বড় গয়ে, গেট বন্ধ কর দিয়ে, বিলকুল বন্ধ হ্যায় হামারে পাস, কার্ড হোনে কে বাওজুদ গেট বন্ধ হ্যায়, গেট বন্ধ হ্যায়, গেট হি বন্ধ কর দিয়ে, হ্যাঁ গেট বন্ধ হ্যায়, ভিড় বহুত জায়দা হোগি, বহুত ইসলিয়ে গেট গেট বন্ধ হয়ে সারে, অন্দর নেই জানে দে রে, ওয়াপিস কর রে, ওয়াপিস তো। আপ ইয়ে দেখিয়ে কি ইয়াহাঁ পর ভিড় কাফি জাদা। আব সওয়াল জো সবসে বড়া আপনে পুছা কি আবি আজ ইয়ে অথ লে রে হ্যায়, উসকে বাদ মে আব ক্যাবিনেট ফরমেশন হোনি হ্যায়, সবসে বড়া চ্যালেঞ্জ ওহি হ্যায় কি মন্ত্রিমন্ডল কেসা হোগা আর কব বানায়া জায়েগা। তো আব ক্যোঁকি মলমাস শুরু হো জাতে হ্যায় কল সে, তো আগর আজ আগর ক্যাবিনেট কা ফরমেশন নেই হোতা হ্যায় তো ফির উসকে বাদ মে ক্যোঁকি বিজেপি কে অন্দর ইয়ে ট্রেডিশন হ্যায়, পরম্পরা হ্যায় কি হিন্দু ক্যালেন্ডার কো ফলো করতে হ্যায়, তো হো সকতা হো কি ফির 15 জানুয়ারি কে বাদ মে হো। আব চুনৌতি হ্যায় ক্যোঁকি ভজনলাল শর্মা আপ দেখিয়ে কি ডিসিশন দেখিয়ে কি ইস ডিসিশন সে ক্যাবিনেট কি তসবীর ভি নজর আয়েগি, ক্যোঁকি
नए को पहली बार चुनकर विधायक आए, पहली वो आरएसएस के से जुड़े हुए रहे, पार्टी के पदाधिकारी लंबे समय तक रहे, सरपंच से सीधे मुख्यमंत्री बने, अब बड़े नेताओं की कतार को छोड़कर भजनलाल शर्मा को चुना और उसके बाद में जो डेप्यूटी सीएम चुने वो भी जूनियर ही है, हालांकि भजनलाल शर्मा से सीनियर है क्योंकि भजनलाल शर्मा जो मुख्यमंत्री वो पहली बार है, लेकिन दिया कुमारी दूसरी बार विधायक है और एक बार सांसद रह चुकी है। प्रेमचंद बेरवा जो डेप्यूटी सीएम है वो भी दूसरी बार विधायक है, थोड़े से सीनियर हो सकते हैं लेकिन यंग टीम बराबर उम्र की टीम है। अब कैबिनेट जो बनेगा माना जा रहा है कि उसमें भी ইতিমধ্যে সকলো প্ৰৱেশ পথ বন্ধ কৰি দিয়া হৈছে। এয়া কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, জে পি নাড্ডা, লগতে আন একাংশ শীৰ্ষ নেতা তাত উপস্থিত আছে। কেন্দ্ৰীয় মন্ত্ৰী অৰ্জুন মেঘৱালকে ধৰি কেইবাগৰাকীও কেন্দ্ৰীয় মন্ত্ৰী অংশগ্ৰহণ কৰিছে শপত গ্ৰহণ অনুষ্ঠানত। কেইবাখনো বিজেপি ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে অংশগ্ৰহণ কৰিছে শপত গ্ৰহণ অনুষ্ঠানত। শপত গ্ৰহণৰ দিনা পুৱা ভজনলাল শৰ্মাই জয়পুৰৰ মতি, ডুংগ্ৰী, গণেশ মন্দিৰকে ধৰি কেইবাটাও মন্দিৰত পূজা অৰ্চনা কৰে। লক্ষণীয়ভাৱে ৰাজস্থানৰ মুখ্যমন্ত্ৰী ভজনলাল শৰ্মা প্ৰথমবাৰৰ বাবে বিধায়ক হিচাপে নিৰ্বাচিত হৈছে। ইপিনে বিদৰ্ভ উপ মুখ্যমন্ত্ৰী দিয়া কুমাৰী, আমি জনাইছো, ৰাজনাথ সিংজী কেন্দ্ৰীয় ৰক্ষা মন্ত্ৰী, ভজনলাল শৰ্মাৰ পিতৃ মাতৃক তেওঁ সেৱা কৰিছে, পূজা অৰ্চনা আগবঢ়াইছে আৰু লগতে কেইবাটাও মন্দিৰত যিহেতু তেওঁ পূজা অৰ্চনা আগবঢ়াইছে, মাতৃসেৱা পিতৃসেৱা পৰম ধৰ্ম, আৰু সেই অনুপাতে তেওঁ প্ৰথম অৱস্থাত ঘৰতে তেনেধৰণে তেওঁ যিহেতু আজি এটা বিশেষ দিন তেওঁৰ বাবে, গতিকে মাংগলিক কাৰ্যৰে তেওঁ আৰম্ভ কৰিছে ভজনলাল শৰ্মা, আৰু ইয়াৰ পৰৱৰ্তী সময়ত এতিয়া মন্দিৰসমূহ দৰ্শন কৰে আৰু তাৰ পৰৱৰ্তী সময়ত আমি দেখুৱাই গৈছোঁ ইয়াৰ শপত গ্ৰহণ অনুষ্ঠানৰ যি মঞ্চ সেই মঞ্চ দেখুৱাইছোঁ, মঞ্চত উপৱিষ্ট হৈ আছে জ্যেষ্ঠ নেতাসকল, আৰু তাৰোপৰি যিহেতু আৰু কিছু সময় পিছতে শপত গ্ৰহণ অনুষ্ঠান আৰম্ভ হ'ব। ৰাজস্থানৰ নতুন মুখ্যমন্ত্ৰী ভজনলাল শৰ্মাক নতুন মুখ্যমন্ত্ৰী হিচাপে ঘোষণা কৰা হ'ল। জয়পুৰৰ এলবাৰ্ট হলত আৰম্ভৰ পূৰ্ণভাৱে শপত গ্ৰহণ অনুষ্ঠানৰ আৰম্ভণি, বৰ্তমান তাত যিহেতু সকলোখিনি সাজু হৈ আছে। দিয়া কুমাৰী, প্ৰেমচন্দ বৈৰাৱৈৰ উপ মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব, কলৰাজ মিশ্ৰই পাঠ কৰোৱাব শপত বাক্য, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত শপত বাক্য পাঠ কৰোৱাব। আমি শপত গ্ৰহণ অনুষ্ঠানৰ পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম। আহিছো পৰৱৰ্তী খবৰলৈ। সংসদ ভৱন কাণ্ডৰ প্ৰভাৱ পৰিছে অসমত। সংসদ ভৱন কাণ্ডৰ পিছতে অসমতো তৎপৰ আৰক্ষী প্ৰশাসন। অসম বিধানসভা চৌহদৰ প্ৰৱেশ দ্বাৰত তালাচী অভিযান, জনতা ভৱনৰ প্ৰৱেশ পথতো সস্তম নিৰাপত্তাৰক্ষী, প্ৰৱেশ পথত তন্ন তন্নকৈ তালাচী চলাইছে আৰক্ষীয়ে। 13 ডিচেম্বৰত সংসদ ভৱনত যি কাণ্ড সংঘটিত হ'ল, জোতাৰ ভিতৰত স্মক গান লৈ প্ৰৱেশ কৰিলে দুৰ্বৃত্ত, জঁপিয়াই পৰিল সদনৰ মজিয়াত, এই ঘটনাৰ পাছতে অসমতো এতিয়া তৎপৰ হৈছে আৰক্ষী, বিশেষকৈ জনতা ভৱনৰ সন্মুখত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। সংসদ ভৱন কাণ্ডৰ পাছতে এয়া অসম আৰক্ষীৰ তৎপৰতা। অসম বিধানসভা চৌহদৰ প্ৰৱেশ দ্বাৰত তালাচী, জনতা ভৱনৰ প্ৰৱেশ পথতো সষ্টম হৈ আছে নিৰাপত্তাৰক্ষী, প্ৰৱেশ পথত তন্ন তন্নকৈ তালাচী চলাইছে আৰক্ষীয়ে। ইপিনে উজনি অসমত ধাৰাবাহিক বিস্ফোৰণৰ ঘটনা সংঘটিত হৈ আছে আৰু তাৰ মাজত সংসদ ভৱন কাণ্ডক লৈ এতিয়া তৎপৰ অসম আৰক্ষী, জনতা ভৱনত কটকটীয়া নিৰাপত্তা বেষ্টনী। অতীত সাংবাদিক হীৰকজ্যোতি মালাকৰৰ সৈতে সংযুক্ত হৈছোঁ। হীৰক, সংসদ কাণ্ডৰ প্ৰভাৱ এতিয়া গুৱাহাটী দেখিবলৈ পোৱা হৈছে, অসমতো দেখিবলৈ পোৱা হৈছে? নিশ্চয়কৈ, যিটো সংসদ ভৱনৰ এটা দিন পূৰ্বে যি কাণ্ড সংঘটিত হ'ল, সেই কাণ্ড সংঘটিত হোৱাৰ পিছতে সমগ্ৰ ৰাজ্যতে তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালকৈ যি গুৱাহাটী সচিবালয় আছে, সচিবালয়তো ইতিমধ্যে তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে আৰু যিবোৰ দুচকীয়া আৰু চাৰিচকীয়া বাহন আছে সাধাৰণতে পূৰ্বে দেখিবলৈ পোৱা গৈছিলে যাবলৈ দিয়া হৈছিল, কিন্তু এতিয়াৰ পৰা অৰ্থাৎ আজিৰ পৰা দেখিব পোৱা গৈছে যে পৰিচয়ব্যক্ত অবিহনে কোনো ধৰণৰ বাহনক অহা যোৱা কৰিবলৈ দিয়া হোৱা নাই আৰু এই অসম সচিবালয়ৰ যি প্ৰৱেশদ্বাৰ আছে, সেই প্ৰৱেশদ্বাৰত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু সমান্তৰালকৈ ক'ব বিচাৰিম যে যিবোৰ বাহনৰ
বাহনৰ আসলে এসেম্বলি পাস আছে সেই এসেম্বলি পাস থকা বাহনকে কেৱল যাবল দিয়া হৈছে কিন্তু বাকি যিব লোকসকল আহিছে দুচকীয়া বাহনে লগ বা চাৰিচকীয়া বাহন লৈ যি আহিছে তেওঁলোকক কিন্তু পৰিচয় পত্ৰ প্ৰথমে চাইছে আৰু পৰিচয় পত্ৰ চোৱাৰ পিছতহে তেওঁলোকক ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া হৈছে আৰু লগতে ক'ব বিচাৰিম যে এখন ৰেজিষ্টাৰবুক মেইনটেইন কৰা হৈছে আজিৰ পৰা আৰু ৰেজিষ্টাৰবুকখন আসলে কোন কেতিয়া আহিছিল কিমান সময়ত আহিছিল আৰু কাক লগ কৰিব আহিছিল সেইবোৰ সানিবিষ্ট কৰা বা লিখি যাবলৈ কোৱা হৈছে কালি যিহেতু এখন মিটিং হৈছিলে অসম সচিবালয়ৰ মাৰ্চেলৰ সৈতে নিৰাপত্তাৰক্ষী যিসকল লোক আছে সেই লোকসকলৰ সৈতে বৈঠক হৈছিল আৰু বৈঠকতে কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে এতিয়াৰ পৰা যিবোৰ দুচকীয়া আৰু চাৰিচকীয়া বাহন আহিব তেওঁলোকৰ পৰিচয় এছেম্বলি পাছ থাকিব লাগিব নতুবা তেওঁলোকে আই কাৰ্ড দেখাব লাগিব এই মুহূৰ্তত দেখাই আছোঁ মোৰ সতীৰ্থ সঞ্জয় দেখাইছে যিসকলৰ আচলতে অসম সচিবালয়ৰ যিসকল লোক আছে সেই লোকসকল বা আৰক্ষী লোকেই হওক বা আন আন যিসকল লোক আছে সেই লোকসকলৰ পৰিচয় পত্ৰ চোৱা হৈছে প্ৰৱেশ দুৱাৰত আৰু পৰিচয় পত্ৰ চোৱাৰ পিছতে ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া হৈছে আৰু এই নীতি যিহেতু অকল আজিয়ে নহয় এই নীতি যিহেতু সদায় এই নীতি প্ৰযোজ্য হয় বুলি কৈছে কাৰণ সংসদ ভৱনত এটা দিন পূৰ্বে যি ঘটনা সংঘটিত হ'ল সেই ঘটনা সংঘটিত হোৱাৰ পিছতেই অধিক তৎপৰ হোৱা দেখিবলৈ পোৱা হৈছে অসম সচিবালয় এই অসম সচিবালয়ৰ লগতে জনতা ভৱনৰ যি প্ৰৱেশ দুৱাৰ আছে জনতা ভৱনৰ প্ৰৱেশ দুৱাৰটো যিহেতু এনেধৰণৰ দৃশ্য দেখিবলৈ পোৱা গৈছে কেৱল আজি ক'ব বিচাৰিম যে যি বিধায়কৰ গাড়ী আছে সেই বিধায়কৰ বাহনসমূহত যদি এছেম্বলি পাছ নাথাকে নাই থকা তেন্তে যাবলৈ দিয়া হোৱা নাই কিছুমান পূৰ্বে যিহেতু বিধায়ক জাকিৰ হুছেইন ছিকদাৰৰ যিখন বাহন আছিলে সেই বাহনখনত কোনো ধৰণৰ পাছ নাছিলে এছেম্বলি পাছ আৰু তাৰ বাবেই বাহনখন যাবলৈ দিয়া হোৱা নাছিলে আৰু ঘূৰাই পঠিওৱা হৈছে আৰু সেই তেনেদৰে যদি চাব যায় বহু বাহনক এই মুহূৰ্তত যাবলৈ দিয়া প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই ঘূৰাই পঠোৱা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মই ভিতৰত কিছু দৃশ্য দেখাবলৈ চেষ্টা কৰিম যিহেতু ভিতৰত যিখন ৰেজিষ্টাৰবুক মেইনটেইন কৰা হৈছে সেই দৃশ্য দেখাবলৈ চেষ্টা কৰিম ইয়াত যিহেতু যিসকল লোক আহিব তেওঁলোকে প্ৰথমে এই যিখন ৰেজিষ্টাৰবুক আছে সেই ৰেজিষ্টাৰবুকত প্ৰথমে তেওঁলোকে নিজৰ নাম লিখিব লাগিব নিজৰ নাম লিখাৰ লগতে কণ্টেক্ট নম্বৰ যি আছে সেই কণ্টেক্ট নম্বৰ লিখিব লাগিব লগতে যিটো বাহনৰ নম্বৰ আচলতে বাহনৰ নম্বৰ লিখিব লাগিব আৰু কাক লগ কৰিব যায় সেই কথা লিখিব লাগিব আৰু লগতে সময় কিমান সময়ত আহিছিলে আৰু কিমান সময়ত গৈছে এই কথা লিখিব লাগিব আৰু এই যিহেতু নীতি পূৰ্বতে দেখিবলৈ পোৱা গৈছে যে এনেধৰণৰ ৰেজিষ্টাৰ মেইনটেইন কৰা হৈছিল কিন্তু কম সংখ্যক লোকেহে এনেধৰণৰ লিখা দেখিবলৈ পোৱা গৈছে তাৰ মাজতো কিন্তু দীপাৱলীৰ সময়ত বিধায়ক আৱাসত গুলী ফুটাৰ দৰে ঘটনা সংঘটিত হৈছিল গতিকে এনেসমূহ ঘটনা প্ৰবাহৰ পৰিপ্ৰেক্ষিতত এতিয়া নিৰাপত্তা কটকটীয়া কৰি তোলা পৰিলক্ষিত হৈছে হীৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এই মুহূৰ্তত দুপৰীয়া সংবাদত আমি খবৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ आ रहा हूँ मैं आसाम की सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड পূৰ্বে দেখুৱাই গৈছিলোঁ ৰাজস্থানৰ নতুন মুখ্যমন্ত্ৰী ভজনলাল শৰ্মাৰ যি শপত গ্ৰহণ অনুষ্ঠান অনুষ্ঠিত হৈছে এয়া দেখুৱাইছোঁ আমি পোনপটীয়া সম্প্ৰচাৰ আৰু কিছু সময় পিছতে শপত বাক্য পাঠ কৰোৱা হ'ব মঞ্চত উপৱিষ্ট জ্যেষ্ঠ বিজেপি নেতাসকল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ উপস্থিত আছে ৰাজনাথ সিং উপস্থিত আছে জে পি নেতা উপস্থিত আছে আৰু কিছু সময় পিছতে এই মুহূৰ্তৰ কিছু দৃশ্যাংশ আমি দেখুৱাই গৈছোঁ জয়পুৰৰ ৰাম নিবাস গাৰ্ডেনত শপত গ্ৰহণ অনুষ্ঠান অনুষ্ঠানৰ পূৰ্বে এই অনুষ্ঠানত দেখিবলৈ পোৱা গৈছে বৰ্তমান তাত মুখ্য দুৱাৰ বন্ধ কৰি দিয়া হৈছে যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে আৰু আমি পুনৰ এইখিনি উল্লেখ কৰিম যে ভজনলাল শৰ্মাৰ নাম যিহেতু চৰ্চিতই নাছিলে গতিকে তাৰ পিছত যিহেতু এই নাম মুখ্যমন্ত্ৰী হিচাপে ঘোষণা কৰা হ'ল আৰু তাৰ পৰৱৰ্তী সময়ত বহু প্ৰশ্ন উঠিছিল যে এতিয়া বসুন্ধৰা ৰাজে কি হ'ব ৰাজনৈতিক ভৱিষ্যত কি হ'ব তেনেকুৱা ধৰণৰ বিভিন্ন প্ৰশ্ন উত্থাপন হৈছিলে দিয়া কুমাৰী উপ মুখ্যমন্ত্ৰী হিচাপে যিহেতু তেওঁ চৰ্চিত আছিল সেই সময়ছোৱাত মুখ্যমন্ত্ৰী হিচাপে চৰ্চাত আছিল দিয়া কুমাৰী নাম
সমান্তৰালভাৱে বসুন্ধৰা ৰাজে মুখ্যমন্ত্ৰীৰ নামত চৰ্চিত আছিল, কিন্তু হঠাৎ যেতিয়া ভজনলাল শৰ্মাৰ নাম ঘোষণা কৰিলে, গতিকে এই সময়ছোৱাত আমি আৰু কিছু মুহূৰ্ত দেখুৱাই গৈছোঁ। আৰু এয়া হৈছে তেওঁ যেতিয়া মন্দিৰৰ পৰা ওলাই আহিছিল বা মন্দিৰত উপস্থিত হৈছিল। আমি কৈছোঁৱে যে কেইবাটাও মন্দিৰ আজি তেওঁ দৰ্শন কৰিছে। জয়পুৰৰ এলবাৰ্ট হলত আড়ম্বৰপূৰ্ণ শপত গ্ৰহণ অনুষ্ঠানৰ আয়োজন কৰা হৈছে। সেই আড়ম্বৰপূৰ্ণ অনুষ্ঠানৰ কিছু দৃশ্যাংশ যদি আমি এইফালে দেখুৱাইছোঁ, আৰু সিফালে আমি দেখুৱাই গৈছোঁ তেওঁ যিহেতু তেওঁ শপত লোৱাৰ পূৰ্বৰ কিছু ভিজুৱেলচ। আনকি আজি দিয়া কুমাৰী আৰু প্ৰেমচন্দ বৈৰৱায়ো যিহেতু তেওঁ শপত ল'ব উপ মুখ্যমন্ত্ৰী হিচাপে, আৰু কিছু সময় পিছতে আমি এতিয়া পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিছোঁ। কেইবাখনো বিজেপি ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থকাৰ কথা আছে। শপত গ্ৰহণৰ দিনা পুৱা ভজনলাল শৰ্মাই জয়পুৰৰ মাটি তুমি গণেশ মন্দিৰকে ধৰি কেইবাটাও মন্দিৰত পূজা অৰ্চনা কৰিছে, কিন্তু তাৰ পূৰ্বে তেওঁ পিতৃ মাতৃকো পূজা কৰিছে ৰাজপুৱাৰ ভাগত। আৰু প্ৰথমবাৰৰ বাবে তেওঁ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল, আৰু তাৎপৰ্যপূৰ্ণ কথা সেইটোৱে বা সেই দিশটোৱে আছিলে, আৰু সেইবাবে তেওঁ যথেষ্ট চৰ্চা লাভ কৰিছিল যে তেওঁ প্ৰথমবাৰ বিধায়ক হিচাপে আহিছিল, নিৰ্বাচিত হৈছিলে। আৰু যিহেতু তেওঁ তাৰ পূৰ্বে তেওঁ এগৰাকী সম্পাদক আছিলে বিজেপিৰ কাৰ্যনিৰ্বাহকৰ, গতিকে তেওঁ এগৰাকী সক্ৰিয় সদস্য আছিল, তেওঁ সক্ৰিয় সদস্য আছিল, তৃণমূল কৰ্মী আছিলে, আৰু হয়তো তাৰ প্ৰতি লক্ষ্য ৰাখি বা এক বিশেষ ষ্ট্ৰেটেজিত এক বিশেষ ৰণকৌশল প্ৰস্তুত কৰি বিজেপিয়ে তেওঁক মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচন কৰিলে। কিন্তু সেয়া যিয়ে নহওক, এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছোঁ, য'ত আৰু কিছু সময় পিছতে তেওঁ শপত গ্ৰহণ কৰিব। মালয়েছিয়াত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় সাহিত্য সন্মিলনত ভাগ ল'লে অসমৰ লেখিকা কবি মেহজাবিন হুছেইনে। সুকীয়া শৈলীৰে নিজৰ কবিতাৰে আন্তৰ্জাতিক প্ৰেক্ষাপটত খোজ দিবলৈ সক্ষম হোৱা মেহজাবিনৰ ঘৰ গুৱাহাটী। মেহজাবিন হুছেইনৰ ইংৰাজী ভাষাৰ কবিতা পুথি পাঠকৰ মাজত সমাদৃত হৈছে। মালয়েছিয়াত 8 ডিচেম্বৰৰ পৰা 4 দিনীয়াকৈ অনুষ্ঠিত RA ইণ্টাৰনেশ্যনেল পয়েটছ ৰাইটাৰ্ছ এণ্ড ফেষ্টিভেলত স্পেইন, ইজিপ্ত, ব্ৰুনেই, ছিংগাপুৰ আদি 15খন দেশৰ শতাধিক কবি লেখকে অংশগ্ৰহণ কৰে। মৰিগাঁৱত উৎকোচ কাণ্ডত জড়িত মহিলাক গ্ৰেপ্তাৰ কৰা হ'ল। গ্ৰেপ্তাৰ হ'ল অনুপমা দেৱী নামৰ মহিলাগৰাকী। নিশা আৰক্ষী গ্ৰেপ্তাৰ কৰিলে মহিলাগৰাকী। গুৰেটো নিশা আৰক্ষী অভিযান চলাইছিল মহিলাগৰাকীক কৰায়ত্ব কৰিবৰ বাবে, আৰু এই ঘটনাটো সংঘটিত হৈছিল মৰিগাঁৱত বৃহস্পতিবাৰে। গ্ৰেপ্তাৰ কৰা হৈছিলে প্ৰথমতে অভিযন্তা নৱজ্যোতি তামুলীক, আৰু এই নৱজ্যোতি তামুলীৰ ওচৰতে আছিল মহিলাগৰাকী। অভিযানৰ সময়ত ধন লৈ পলায়ন কৰিছিল অনুপমা দেৱী নামৰ এইগৰাকী মহিলাই। অভিযন্তাগৰাকীৰ ঘৰৰ পৰা 2 লাখ টকা উদ্ধাৰ কৰা হৈছে। মৰিগাঁৱত বৃহস্পতিবাৰে সন্ধিয়া দুৰ্নীতি নিবাৰকৰ অভিযানত আটক হৈছিল মৰিগাঁও জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কনিষ্ঠ অভিযন্তা নৱজ্যোতি তামুলী। মৰিগাঁও চহৰৰ পৰাই আটক কৰা হৈছিলে, দুৰ্নীতি নিবাৰক শাখা আটক কৰিছিল। ঠিকাদাৰৰ সৈতে ধনৰ লেনদেনৰ সময়তে অভিযান চলাইছিল দুৰ্নীতি নিবাৰক শাখাই, আৰু সেই সময়ত কনিষ্ঠ অভিযন্তা নৱজ্যোতি তামুলীৰ সৈতে উপস্থিত আছিল অনুপমা দেৱী। অভিযানৰ সময়ত মহিলাগৰাকীয়ে কৌশলেৰে ধন লৈ পলায়ন কৰাৰ অভিযোগ উত্থাপন হৈছিল। কনিষ্ঠ অভিযন্তা নৱজ্যোতি তামুলীক মৰিগাঁও ছুপাৰ মাৰ্কেটৰ সন্মুখতে আটক কৰি আৱৰ্ত ভৱনলৈ নি সোধা পোছা চলাইছিল দুৰ্নীতি নিবাৰক শাখাই। ইফালে ৰহস্যজনকভাৱে অভিযোগকাৰীয়ে আত্মগোপন কৰা তেতিয়া বিভূতিত পৰিছে দুৰ্নীতি নিবাৰক শাখা আৰু মৰিগাঁও আৰক্ষী। নিশাও অনুপমাক বিচাৰি অভিযান চলাইছিল মৰিগাঁও আৰক্ষী। যোৱা 22টা দিনত উজনি অসমত 3টাকৈ বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হ'ল, আৰু তৃতীয়টো বিস্ফোৰণ যোৰহাটত সংঘটিত হ'ল সেনা শিবিৰৰ সমীপত নিশা আলফা স্বাধীনৰ বিস্ফোৰণ। যি বিস্ফোৰণৰ দায়িত্ব ইতিমধ্যে স্বীকাৰ কৰিছে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই। ইটোৰ পিছত সিটো বিস্ফোৰণৰ ঘটনাই কঁপাই তুলিছে ৰাজ্য। আলফা স্বাধীনৰ বোমা বিস্ফোৰণক লৈ অঞ্চলজুৰি অব্যাহত আছে আতংক। যোৰহাটৰ লিচুবাৰীস্থিত ভাৰতীয় সেনাবাহিনীৰ 41 ছাব এৰিয়া ৰূপে পৰিচিত মিলিটেৰী ষ্টেচনৰ চৌহদৰ ভিতৰত প্ৰৱেশদ্বাৰৰ সমীপত বৃহস্পতিবাৰে নিশা প্ৰায় 7:20 সংঘটিত হয় এই বিস্ফোৰণ। সেনা ছাউনীৰ পকীবেৰৰ ভিতৰফালে থকা এটা ডাষ্টবিন চুচুৰময় হৈ পৰে এই বিস্ফোৰণত। কাষতে থকা ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ ব্যৱসায়ীসকলে প্ৰত্যক্ষ কৰিছিল ধোঁৱা ওলোৱা, লগতে
পার্শ্ববর্তী বাসগৃহ সমূহৰ টিঙৰ টিন পাতত পৰিছিল শিলৰ টুকুৰা আৰু গুৰি সদৃশ কিছু সামগ্ৰী। এই ঘটনাৰ পাছতে অঞ্চলটো তীব্ৰ চাঞ্চল্য তথা আতংক বিৰাজ কৰে। নিশাই ঘটনাস্থলীত যোৰহাট জিলা আয়ুক্তগৰাকী উপস্থিত হয়, আৰক্ষীৰ শীৰ্ষ বিষয়াসকল উপস্থিত হয়, বুজ লৈছে ঘটনাৰ। বোমা বিশেষজ্ঞৰ দল ঘটনাস্থলীত উপস্থিত হৈ আজি বুজ ল'ব আচলতে কিমান প্ৰাবল্যৰ আছিল সেই বোমা। যদিওবা সেনা কৰ্তৃপক্ষই সদৰি কৰিছে যে মধ্যম প্ৰাবল্যৰ আছিল বোমা বিস্ফোৰণ, কিন্তু কি সামগ্ৰী ব্যৱহাৰ কৰা হৈছিল এই বিস্ফোৰণত সকলোখিনি কথা আজি বোমা বিশেষজ্ঞই পৰীক্ষা কৰিব। কিন্তু এই দায়িত্ব ইতিমধ্যে স্বীকাৰ কৰিছে আলফা স্বাধীনে। মানে যেতিয়া এটা শব্দ ডাঙৰ শব্দ এটা হ'ল, শব্দ মানে ইমান ডাঙৰ শব্দ মানে গোটেই ঘৰ কঁপি গ'ল আমাৰ। আমি তাৰপিছত ওলাই আহি চালোহি, একো নেদেখিলোঁ, কিন্তু ডাঙৰ শব্দ মানে বহুত ডাঙৰ শব্দ। আমি ওলাই আহিলো, কি হল বুলি যেতিয়া দেখিলো গেটৰ মানে এই বেক চাইডত, মানে যেটো সেইটো ব্লকটো আছে যেটো থাকাত, এই বেক চাইডত মানে এই শব্দ এটা পালো, দেখিলো ধোঁৱা ওলাই। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।